গতিকে পৰীক্ষাত অসৎ উপায় অবলম্বন কৰা তাত প্ৰত্যক্ষ বা পৰোক্ষভাৱে যি জড়িত হয় তেওঁলোকৰ বাবে শাস্তিৰ ব্যৱস্থা ৰখা হৈছে আৰু এই শাস্তিৰ ব্যৱস্থাবিলাক মানে ইমপ্ৰিজনমেণ্ট লগতে তাৰ ফাইনৰ ব্যৱস্থাও ৰখা হৈছে বহু সময়ত আমি দেখা পাওঁ যে কোনো এজন ব্যক্তিৰ নামত আন এজনে পৰীক্ষা দিয়ে প্ৰশ্নকাকত লীক হয় লীক হোৱা প্ৰশ্নকাকতখন কোনোবাই বিক্ৰী কৰে লীক হোৱা প্ৰশ্নকাকতখন কোনোবাই কিনে লীক হোৱা প্ৰশ্নকাকত এখন কোনোবাই ছপা কৰে ছপা কৰি বিলায় বা লীক হোৱা প্ৰশ্নকাকতৰ উত্তৰ কোনোবাই লিখি দিয়ে অৰ্থাৎ পৰীক্ষা হলৰ পৰা প্ৰশ্নকাকতখন বাহিৰলৈ ওলাই আহিল কোনোবা এজন লোকে তাৰ উত্তৰখিনি লিখি যোগান ধৰে এই সকলোবিলাক ব্যক্তি এই অৰ্ডিনেঞ্চৰ অধীনত তেওঁলোক অভিযুক্ত হ'ব আৰু অভিযুক্ত হ'লে তেওঁলোকৰ কাৰণে শাস্তিৰ ব্যৱস্থা আইনখনত ৰখা হৈছে ফাইন আপ টু 10 crore জৰিমনা ৰখা হৈছে আৰু জৰিমনা অবিহনে তেওঁলোকৰ কাৰাদণ্ডৰ ব্যৱস্থা ৰখা হৈছে ইয়াত যিসমূহ পৰীক্ষা অন্তৰ্ভুক্ত হ'ব ৰাজ্য চৰকাৰ বা ৰাজ্য চৰকাৰৰ দ্বাৰা অনুমোদিত আমাৰ যিমানবিলাক ষ্টেট ইউনিভাৰ্চিটি আছে বৰ্ড আছে কৰ্পৰেশ্যন আছে পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং আছে এই সকলোবিলাকে অনুষ্ঠিত কৰা পৰীক্ষাৰ ক্ষেত্ৰত ই প্ৰযোজ্য হ'ব এ পি এছ চিৰ দ্বাৰা অনুষ্ঠিত আমাৰ পৰীক্ষা আমাৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ অধীনত অনুষ্ঠিত হোৱা পৰীক্ষাসমূহ ইউনিভাৰ্চিটিয়ে ৰিক্ৰুইটমেণ্টৰ কাৰণে অনুষ্ঠিত কৰা পৰীক্ষা সেবাই ৰিক্ৰুইটমেণ্টৰ কাৰণে অনুষ্ঠিত কৰা পৰীক্ষা মেডিকেল ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে অনুষ্ঠিত কৰা পৰীক্ষা আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বৰ্ডে অনুষ্ঠিত কৰা পৰীক্ষা শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত টেট পৰীক্ষা ছেকেণ্ডেৰী বা মাধ্যমিক বিদ্যালয়ৰ কাৰণে যি আমি টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা অনুষ্ঠিত কৰিছোঁ সেইটো পৰীক্ষা পুলিচ ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বৰ্ডৰ দ্বাৰা অনুষ্ঠিত পৰীক্ষা এই সকলোবিলাক পৰীক্ষাৰ ক্ষেত্ৰত এই অৰ্ডিনেঞ্চখন প্ৰযোজ্য হ'ব যাতে আমি সম্পূৰ্ণ নিকা ব্যৱস্থা এটাৰে যোগ্য মেধাৱী প্ৰাৰ্থীক আমি নিৰ্বাচিত কৰিব পাৰোঁ আৰু কোনেও যাতে অসৎ উপায় অৱলম্বন কৰি এই গোটেই পৰীক্ষাৰ বা বাছনি প্ৰক্ৰিয়াটোক কলুষিত কৰিব নোৱাৰে তাৰ কাৰণে চৰকাৰখনে এক ব্যৱস্থা গ্ৰহণ কৰিছে জৰিমনা আপ টু 10 crore কৈছোঁ ইয়াতে 5 years এক্সটেণ্ডেড টিল 10 years সেইটো হ'ল তেওঁৰ মানে ইমপ্ৰিজনমেণ্ট ফাইন অফ এমাউণ্ট নট লেছ দেন 10 lakh এণ্ড এক্সটেণ্ডিং টু 10 crore অৰ্থাৎ 10 lakh পৰা 10 crore এটা ৰেঞ্জ ৰখা হৈছে যিসকলে নকল গোটেই পৰীক্ষাটোত মানে সহযোগিতা কৰে বাকী আনঅথৰাইজড হেল্প ইন পাব্লিক এক্সামিনেশ্যন নকল যোগান ধৰাৰ পৰা আৰম্ভ কৰি সেই বা পৰীক্ষাৰ্থীয়ে আনঅথৰাইজ ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ কাৰণে এক্সামিনীজনৰ যি শাস্তি সেই শাস্তিৰ পৰিমাণ হ'ল 3 বছৰলৈ কাৰাবাস আৰু ফাইন অফ এমাউণ্ট নট লেছ দেন ৰুপিজ 1 lakh